শিৰোমণিও পৰম শ্ৰদ্ধাৰ গুৰু বৈষ্ণৱসকল, আই মাতৃসকল, আজি মই কীৰ্তন ঘোষাৰ প্ৰহ্লাদ চৰিত্ৰৰ চতুৰ্থজনা কীৰ্তন ভাগ শ্ৰৱণ কীৰ্তন কৰিবৰ বাবে আগবাঢ়িছোঁ। ঘোষা। পদ্ম পানী জীৱ মোহন ৰাম, সুখে দুখে মুখে জুনু চাৰে ৰাম ৰাম। পদ্মপাণি জীৱ মোহন ৰাম, সুখে দুখে মুখে জুনু চাৰে ৰাম ৰাম। কৃষ্ণ। চতুৰ্ভুজৰ এক ভুজত পদ্মফুল ধাৰণ কৰি লোৱা নাম পদ্মপাণিয়ে জগতৰ জীৱ সকলক নিজৰ নামেৰে ৰমণ কৰি ৰামৰূপে সেইজন জীৱনমোহন ৰামৰ নাম সুখ বা দুখৰ কালতো মুখৰ পৰা যেন আঁতৰি নাযায়। পদ। হে ৰাম পৰম আনন্দে চাৰি, সিদ্ধে দেখি পাছে, শিৰে প্ৰণামীয়া পিঠি বিতপৰি আছে। কৃষ্ণ পাদমিশ্ৰ তুল শিৰপা গন্ধ, শুভ ভল্য চিত্ৰ মহা মিলিল আনন্দ। কৃষ্ণ। চাৰি সিদ্ধই ভগৱন্তক দেখা পায় পৰম আনন্দেৰে শিৰ অৱনত কৰি দণ্ডৱতে প্ৰণাম কৰিলে। হৰিৰ চৰণ যুগলৰ পৰা নিৰ্গত তুলসীৰ গন্ধই তেওঁলোকক অপাৰ আনন্দ দিলে। হে ৰাম প্ৰেম ভাৱ উপজি দবিলাতি চিত্ৰ, হৰি হেলুত কজৰয় তনুৰ মানচিত, দেখিল কৃষ্ণৰ মুখ চাম পদ্ম কুশ, সুন্দৰ অধৰ হাস্যে মিলাৱে সন্তোষ। কৃষ্ণ। সপ্ৰেম ভক্তিত তেওঁলোকৰ অন্তৰ লভীভূত হ'ল। তেওঁলোকৰ শৰীৰৰ ৰোমাঞ্চিত হৈ চকুৰ পৰা চকু পানী ববলৈ ধৰিলে। তেওঁলোকে হৰিৰ মুখমণ্ডল পদুম ফুলৰ কোঁহৰ দৰে সেউজীয়া দেখিলে। সদানন্দৰ ৰহনখনা অধৰ যুগল দেখি সন্তোষ লাভ কৰিলে। হে ৰাম
তাসম্বৰ ভৈল মনোবাঞ্ছিত পূৰণ চাহিলা কৃষ্ণৰ দুনাই দুখানি চৰণ আৰকত নখ পাত্নী আছে প্ৰকাশন্তে চিত্তত চিন্তিলা দুনাই বাহিৰ হন্তে কৃষ্ণ চাৰি সিদ্ধই মনৰ বাঞ্ছা পূৰণ হ'ল আৰু পুনঃ পুনঃ হৰি চৰণ যুগল চাবলৈ ধৰিলে। ৰঙা নখৰ শৰীৰে প্ৰকাশ কৰি থকা চৰণ যুগলক তেওঁলোকে হৃদয়ত প্ৰতিষ্ঠা কৰি ল'লে। হে ৰাম আছিল অন্তহৰ ধৰি হৃদয় কটু বেলি কৃষ্ণক সন্মুখে দেখি পাছে চক্ষু মেলি কৰজোৰে চাৰি সিদ্ধে আনন্দ পাই কৰিবে লাগিলা স্তুতি মাধৱ চাই কৃষ্ণ সেইদৰে ধ্যানমগ্ন হৈ কিছু সময় হৰিক হৃদয়ত ধৰি চকু মেলি সাক্ষাৎ হৰিক একান্ত মনে নিৰীক্ষণ কৰি আনন্দ লাভ কৰিলে আৰু কৰজীৰে মাধৱলৈ চাই তুতি কৰিবলৈ ধৰিলে। হে ৰাম সমস্ত ভূতৰে যদি তুমি দিগত তথাপি কৰ্মীৰ মনে নুহিকামে কত ভকতে সেপা খুজি তুমি অন্তৰ্যামী কিনো ভাগ্য তোমাক নয়নে দেখো আমি কৃষ্ণ। হে হৰি যদিও তুমি সমস্ত জীৱৰ হৃদয়তে আত্মৰূপে বিৰাজমান তথাপি কৰ্মকাণ্ডত বিশ্বাসীসকলৰ অন্তৰত তুমি বেকত নোহোৱা। হে অন্তৰ্যামী তোমাক ভকতেহে বিচাৰি পায়। আমাৰ পৰম ভাগ্য যে আমি তোমাক নিজ চকুৰে দেখিবলৈ পালোঁ। হে ৰাম প্ৰীতি মুখেত যুগন শুনিলো খানি সেই দিনা হিয়াত পহিল চক্ৰ পানী তুমি পৰমাত্মা তত্ত্ব জানিলে সম্প্ৰতি
সত্যমূৰ্তি ধৰি সাধা ভকতৰ গতি। কৃষ্ণ। পিতৃ ব্ৰহ্মাৰ মুখত যিদিনাই তোমাৰ গুণ গৰিমাৰ কথা শুনিলোঁ, সেইদিনাই তোমাক হৃদয়ত ধাৰণ কৰিলোঁ। হে চক্ৰপাণি, আমাৰ হৃদয়ত বিৰাজমান। বৰ্তমান বুজিব পাৰিছোঁ তুমিয়েই তত্ত্বসত্তা পৰমাত্মা। তুমি সত্যমূৰ্তি ধৰি ভকতসকলক উদ্ধাৰ কৰি থাকা। হে ৰাম, তোমাক নেপায় অনুৰাগ বাহে জাৰ, সেহিহে ভকতি যোগে চিন্দয় অহংকাৰ, তাহাৰে সেগুচ বিষ অতয় অনুৰাগ, হৃদয়ত বিচাৰি তোমাক পাৱেলা কৃষ্ণ। হে প্ৰভু, তোমাক নাপালে যাৰ আসক্তি বাঢ়ি যায়, সেই আসক্তি ভাৱ ভক্তিলৈ ৰূপান্তৰ হৈ মনৰ অহংকাৰ নিৰ্মূল হয় আৰু বিষয়ৰ প্ৰতি আসক্তি কমি গৈ অন্তৰতে তোমাক লগ পায়। হে ৰাম, তোমাৰ পাৱতে লৈলে যিজনে শৰণ, তজু গুণ নাম কৰয় শ্ৰৱণ, কীৰ্তন, মুখ্য প্ৰসাদক প্ৰভু তোমাত মাগে, চাৰ স্বৰ্গ সুখ কোনতা সম্বাৰ আগে। কৃষ্ণ। তোমাৰ চৰণত যিজনে শৰণ লৈ তোমাৰ গুণগান কৰি থাকে, আনকি মুকুতি ৰসকো প্ৰাণ কৰিব নিবিচাৰে, সেইজনৰ বাবে স্বৰ্গসুখ অৰ্থহীন। হে ৰাম, তজু গুণ গান যদি কৰ্ণে থাকে ভৰি, সদায় বদন যেবে বোলৈ ৰাম হৰি, চৰণ কুচিন্ত চিতে বিঘ্ন গণি, নাৰকী জন্ম কতেবে আমাৰ বাঞ্ছনি। কৃষ্ণ। তোমাৰ গুণগানেৰে যদি আমাৰ কৰ্ণ ভৰি থাকে, মুখত সদায় যদি ৰাম নাম উচ্চাৰণ হৈ থাকে, সহস্ৰ বিপদকো অতিক্ৰম কৰি যদি হৃদয়ত তোমাৰ চৰণ পংকজত চিন্তা কৰি থাকিব পাৰোঁ, তেন্তে নাৰকীয় জন্মই আমাৰ বাঞ্ছনীয়। হে ৰাম, দেখাই দিব্য ৰূপ এইটো আতিশয়
চমৎকাৰ সাধিলো আনন্দ কিনো নেতৰ আমাৰ অজ্ঞজনে তোমাৰ লৈ গুণ নাম আমি হেৰা পৰি প্ৰভু কৰিলো প্ৰণাম। কৃষ্ণ। হে প্ৰভু, তোমাৰ দিব্য চমৎকাৰ ৰূপ দেখুৱাই আমাৰ চকুত আনন্দ সঞ্চাৰ কৰিলা। অজ্ঞানীজনেহে তোমাৰ কীৰ্তন নকৰে, আমি তোমাক সভক্তিৰে প্ৰণিপাত জনাইছোঁ। হে ৰাম, তোমাৰ পাওক হৌক একান্ত ভকতি এতেকে প্ৰসাদ দিওঁ আমাক সম্প্ৰতি। কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বলোক ডাকি হৰি হৰি বোলা পাতক চাৰুক। কৃষ্ণ হৰি ৰাম ৰাম। কৃষ্ণ। তোমাৰ শ্ৰীচৰণত যাতে আমাৰ একান্ত ভক্তি হয় তাকে আমাক আশীৰ্বাদ দিয়া। কৃষ্ণ কিংকৰ শংকৰে কৈছে সকলোৱে হৰি হৰি বুলি পাপৰ পৰা নিস্তাৰ হওক। হে প্ৰভুসকল, আজি ইমানতেই সামৰি মাৰিছোঁ। ওম বিষ্ণু, ওম বিষ্ণু, ওম বিষ্ণু।